বধ্যভূমি গাজা স্ট্রিপত চৌদিশৰ পৰা আক্ৰমণ অব্যাহত আছে। উত্তৰ গাজাত ধাৰাসাৰ আক্ৰমণ, নিৰবিচ্ছিন্ন আক্ৰমণৰ পিছত এইবাৰ দক্ষিণ গাজা অভিমুখে ৰাওনা হৈছে IDF ইজৰাইল ডিফেন্স ফৰ্চ, যাৰ বাবে এতিয়া দক্ষিণ গাজাত যিসকল লোকে বাহৰ পাতি আছিল উত্তৰ গাজাৰ আক্ৰমণৰ সময়ছোৱাত, উত্তৰ গাজাৰ পৰা পলায়ন কৰি দক্ষিণ গাজাত বাহৰ পাতি আছিল, এতিয়া দক্ষিণ গাজাৰ সাধাৰণ নাগৰিকসকলক IDF পুনৰ জাননী জাৰি কৰিছে অতি শীঘ্ৰেই দক্ষিণ গাজা ত্যাগ কৰিবলৈ। হামাছ বধ কৰা এই অভিযান পুনৰ দক্ষিণ গাজাত আৰম্ভ কৰিছে IDF। হয়, হামাছ দমন অভিযান এইবাৰ দক্ষিণ গাজাত তীব্ৰতৰ হৈ উঠিছে। আক্ৰমণ ইতিমধ্যে আৰম্ভ হৈছে, অভিযান ইতিমধ্যে আৰম্ভ কৰা হৈছে। ইতিমধ্যে ইজৰাইলে সকীয়াই দিছে যে অন্তিমজন সন্ত্ৰাসবাদী জীয়াই থকা পৰ্যন্ত ইজৰাইলে এই অভিযান, এই আক্ৰমণ, এই যুদ্ধ চলাই যাব হামাছৰ বিৰুদ্ধে। আৰু সেইবাবে উত্তৰ গাজাৰ আল চাইফা হস্পিটেলৰ কেইবাটাও বৃহৎ বৃহৎ অভিযানৰ পিছত এইবাৰ দক্ষিণ গাজাৰ দিশে ধাৱমান হৈছে IDF ইজৰাইল ডিফেন্স ফৰ্চ। ইজৰাইলী সেনা আৰু হামাছৰ মাজত যুদ্ধ আল চাইফা হস্পিটেলত অব্যাহত আছে। হামাছক নিঃশেষ কৰাৰ সংকল্প লৈ এইবাৰ ইজৰাইলী বাহিনীয়ে অভিযান তীব্ৰতৰ কৰি তোলাৰ সময়তে হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েহৰ বাসগৃহ ধ্বংস কৰা বুলি দাবী কৰিছে ইজৰাইল বাহিনীয়ে। হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হামিনিয়েহৰ বিৰুদ্ধে এক অভিযান আৰম্ভ কৰিছিল, আৰু যি অভিযানত গাজাত থকা বাসগৃহ ভাঙি ছিঙি চুৰমাৰ কৰিলে, ধ্বংস কৰিলে ইজৰাইলী সেনাই। এই ৰাজনৈতিক নেতা ইছমাইলৰ বাসগৃহ উৰুৱাই, বোমাৰে উৰুৱাই দিয়াৰ তথ্য সদৰি কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে এই কথা সদৰি কৰিছে। আৰু গাজাৰ ইছমাইল হানিয়েহৰ এই বাসগৃহ ধ্বংস কৰাটো এক বৃহৎ ক্ষতি, হামাছৰ এক বৃহৎ ক্ষতিৰূপে চিহ্নিত কৰিছে ইজৰাইলে। কেৱল সদৰি কৰাই নহয়, বাসগৃহ ধ্বংস কৰাৰ ভিডিঅ' ইতিমধ্যে মুকলি কৰিছে ইজৰাইলে। আৰু সেয়েহে এতিয়া প্ৰতিজন সন্ত্ৰাসবাদীৰ ঘৰৰ পৰা আৰম্ভ কৰি কাৰ্যালয় সকলো উৎখাত কৰিবৰ বাবে কেৱল উত্তৰ গাজাতে সীমাবদ্ধ থকা নাই এতিয়া এই যুদ্ধ, এই অভিযান। এতিয়া দক্ষিণ গাজাত থকা নাগৰিকসকলক উপৰ্যুপৰি বাৰম্বাৰ নিৰ্দেশ দিয়া হৈছে যাতে অতি শীঘ্ৰে দক্ষিণ গাজাত ত্যাগ কৰে সৰ্বসাধাৰণ পেলেষ্টাইনী লোকসকলে। হামাছ নিঃশেষ কৰাৰ অভিযানত যাতে কোনো পেলেষ্টাইনীয়ে পুনৰ মৃত্যুমুখত পৰিবলগীয়া নহয়, তাৰ বাবে দক্ষিণ গাজাত থকা লোকসকলক অতি শীঘ্ৰেই দক্ষিণ গাজা এৰি নিৰাপদ স্থানলৈ যোৱাৰ নিৰ্দেশনা দিছে ইজৰাইলে। ইতিমধ্যে ধিক্কাৰ গৰিহণা লাভ কৰি আছে ইজৰাইলে। নিৰীহৰ ওপৰত চলা হত্যাযজ্ঞৰ বিৰুদ্ধে সকলো দেশ একত্ৰিত হৈ ইজৰাইলক এই মুহূৰ্তত ধিক্কাৰ দিছে, গৰিহণা দিছে। আৰু সেইবাবে কোনো সাধাৰণ লোকৰ যাতে মৃত্যু নহয়, তাৰ বাবে দক্ষিণ গাজাত থকা লোকসকলক ধাৰাবাহিক নিৰ্দেশনা দি গৈছে ইজৰাইলে, চলাই গৈছে অভিযান। উল্লেখযোগ্য যে 7 অক্টোবৰত দুয়োপক্ষৰ মাজত আক্ৰমণ প্ৰত্যাক্ৰমণৰ দৰে ঘটনা সংঘটিত হয়, আৰু তেতিয়াৰ পৰা অব্যাহত থকা যুঁজত ঘাইকৈ পেলেষ্টাইনৰ হাজাৰ হাজাৰ নিৰীহ লোকৰ মৃত্যু হৈছে। ৰাষ্ট্ৰসংঘৰ দৰে সংগঠনে যুদ্ধৰ নামত নিৰীহৰ মৃত্যু বন্ধ কৰিবলৈ চেষ্টা চলাই আছে যদিও এতিয়াও সফল হ'ব পৰা নাই। বাৰে বাৰে ৰাষ্ট্ৰসংঘৰ দাবীক নৎসাত কৰি আহিছে, অনুৰোধক অগ্ৰাহ্য কৰি আহিছে ইজৰাইলে। আৰু ইয়াৰ বিপৰীতে ইজৰাইল বাহিনীয়ে যিকোনো মূল্যৰ বিনিময়ত হামাছক নিধনৰ সংকল্প লৈছে, আৰু তাৰেই অংশ হিচাপে হামাছৰ ঘাটি স্বৰূপ বুলি দাবী কৰা ইছমাইল হানিয়েহৰ বাসগৃহ ধ্বংস কৰা হৈছে। উল্লেখযোগ্য যে হামাছৰ প্ৰতিষ্ঠাপক শ্বেখ আহমেদ ইয়াছিনৰ বাওঁহাত স্বৰূপ এইজন ইছমাইল হানিয়েহ। 2006 চনত পেলেষ্টাইনৰ প্ৰধানমন্ত্ৰী হৈছিল হানিয়েহ। বিশ্বৰ বহু দেশে ইছমাইলক হামাছৰ প্ৰধানৰূপে স্বীকৃতি দি আহিছে। ইজৰাইলী বাহিনীয়ে গাজাৰ বৃহৎ চিকিৎসালয় চহৰত আক্ৰমণ কৰি হাজাৰ হাজাৰ নিৰীহক হত্যা কৰাৰ মাজতে হামাছ নিধন নোহোৱা পৰ্যন্ত তেওঁলোক পিছুৱাই নাহে বুলি সতৰ্ক বাৰ্তা প্ৰদান কৰি আহিছে। আৰু ইফালে হামাছ নিধনৰ নামত হাজাৰ হাজাৰ সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ মৃত্যুক গৰিহণা দিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও। গ্ল'বেল ছাউথ সাম্মিটত অংশগ্ৰহণ কৰি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিন্দা কৰিছে ইজৰাইলৰ এই কাৰ্যক। ইজৰাইলৰ এই হত্যাযজ্ঞ বন্ধ কৰাৰ বাবে সমগ্ৰ দেশ, সমগ্ৰ বিশ্ব একগোট হ'ব লাগিব বুলি আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সমান্তৰালকৈ সন্ত্ৰাসবাদৰ যি ভয়ংকৰ কাণ্ড, সন্ত্ৰাসবাদৰ যিসমূহ কাৰ্যকলাপ, তাৰ বিৰুদ্ধেও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধনী ভাষণত তেওঁ উল্লেখ কৰে সন্ত্ৰাসবাদৰ বৰ্বৰতাৰ কথা আৰু সন্ত্ৰাসবাদ কেনেদৰে নিপাত কৰিব পাৰি তাৰ ক্ষেত্ৰতো পোষকতা কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু তাৰ মাজতে যি 7 অক্টোবৰত হামাছ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি হত্যাযজ্ঞ চলাইছিল, 241গৰাকী লোকক পণবন্দী কৰি এতিয়াও ৰাখি থৈছে হামাছে, আৰু তাৰ মাজৰ এগৰাকী মহিলাক উদ্ধাৰ কৰা হৈছে, অৱশ্যে মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীক।
7 অক্টোবৰত হত্যাযোগ্য কৰি মহিলাগৰাকীৰ স্বামীক হামাছে হত্যা কৰি মহিলাগৰাকীক লৈ আহিছিল। ইমান দিনে গাজা ষ্ট্ৰীপত পণবন্দী কৰি ৰখা সেই 241 গৰাকী পণবন্দীৰ মাজত আছিল সেই 65 বছৰীয়া মহিলাগৰাকীও। এগৰাকী শিক্ষয়িত্ৰী আছিল নিহত এই মহিলাগৰাকী। ইতিমধ্যে ইজৰাইলে এই কথা প্ৰকাশ কৰিছে যে আলছাইফা হস্পিটাল, এই আলছাইফা হস্পিটালৰ সমীপতে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। এগৰাকী শিক্ষয়িত্ৰী 65 বছৰীয়া এই মহিলাগৰাকীক ইতিমধ্যে চিনাক্ত কৰা হৈছে। পুনৰ জনাইছোঁ, 7 অক্টোবৰত মহিলাগৰাকীৰ স্বামীক হত্যা কৰি মহিলাগৰাকীক বন্দী কৰি গাজা ষ্ট্ৰীপত লুকুৱাই ৰাখিছিল, গোপনে ৰাখিছিল। কিন্তু বাকীসকল পণবন্দীক কেতিয়া কেনেদৰে মুকলি কৰা যাব এই সন্দৰ্ভত ইজৰাইলে চিন্তা চৰ্চা কৰি আছে, অভিযান চলাই আছে, যদিও তেওঁলোকৰ এতিয়াও কোনো ধৰণৰ সংসূত্ৰ উলিয়াব পৰা নাই। তাৰ মাজতে যি সময়ত আলছাইফা হস্পিটেলত হামাছৰ ঘাটি থকাৰ কথা উল্লেখ কৰিছিল, হামাছৰ গোপন সুৰংগ থকাৰ কথা উল্লেখ কৰিছিল আৰু সেই ঘাটি, সেই গোপন সুৰংগও ইতিমধ্যে IDFএ উদ্ধাৰ কৰা বুলি দাবী কৰিছে আৰু যি গোপন সুৰংগইদি হামাছ সন্ত্ৰাসবাদীয়ে পলায়ন কৰাৰ তথ্যও ইতিমধ্যে লাভ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। আৰু সেইবাবেই উত্তৰ গাজাৰ এই অভিযান এতিয়া দক্ষিণ গাজালৈ বিয়পি পৰিব। সেই সুৰংগেৰে দক্ষিণ গাজা হৈ হামাছ সন্ত্ৰাসবাদী পলাই যোৱাৰ সন্দেহ কৰা হৈছে আৰু তাৰ বাবে দক্ষিণ গাজাটো এতিয়া অভিযান তীব্ৰতৰ কৰি তোলা হ'ব। কাৰণ আলছাইফা হস্পিটেলৰ MRI কক্ষত যি গোপন কক্ষ আছে হামাছৰ, সেই কক্ষ উদ্ঘাটন কৰা হৈছে, য'ৰ পৰা বহু মাৰণাস্ত্ৰ, অস্ত্ৰ শস্ত্ৰ, আপত্তিজনক নথি পত্ৰ, ইউনিফৰ্ম, হামাছৰ ইউনিফৰ্ম পৰ্যন্ত উদ্ধাৰ কৰা হৈছিল আৰু শেহতীয়াকৈ সেই গোপন সুৰংগও তথ্য লাভ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে আৰু সেই গোপন টানেলেৰে হামাছ সন্ত্ৰাসবাদীয়ে পলায়ন কৰাৰ তথ্যও এই মুহূৰ্তত লাভ কৰা হৈছে। আৰু সেইবাবে আক্ৰমণ এইবাৰ দক্ষিণ গাজাটো তীব্ৰতৰ হ'ব আৰু এই আক্ৰমণত আৰু কিমান নিৰীহয় প্ৰাণ হেৰুৱাব তাকে লৈ উদ্বিগ্ন হৈ উঠিছে ৰাষ্ট্ৰসংঘকে ধৰি বিভিন্ন দেশ, আৰু যাৰ বাবে বাৰম্বাৰ ইজৰাইলক যুদ্ধবিৰতিত সন্মতি প্ৰদান কৰিবলৈ, যুদ্ধৰ পৰা আঁতৰি আহিবলৈ ইজৰাইলক সকীয়াই আছে, দাবী জনাই আহিছে। কিন্তু ইজৰাইল নাচুৰবান্দা পণবন্দীসকলক এতিয়া মুকলি কৰি দিয়া নাই আৰু সেইবাবে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনেও পণবন্দীসকলক নিঃচৰ্তে মুকলি কৰি হামাছক যুদ্ধৰ পৰা আঁতৰি থকাৰ আহ্বান জনাইছে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনেও। লক্ষণীয় হ'ব, যুদ্ধৰ 43 দিন হ'ল, এই 43 দিন উত্তৰ গাজাৰ লগতে এতিয়া উত্তপ্ত হৈ উঠিব দক্ষিণ গাজাও। পুনৰ দক্ষিণ গাজাটো এতিয়া দেখিবলৈ পোৱা হ'ব কেৱল মৃত্যুৰ মিছিল। বধ্যভূমি গাজা ষ্ট্ৰীপত এতিয়া হাহাকাৰ অৱস্থা।